ঐতিহ্যমণ্ডিত লতাশিল বিহু সন্মিলনী 1952 চনত প্ৰথমবাৰলৈ মঞ্চলৈ বিহু আনিছিল গুৱাহাটী বিহু সন্মিলনীয়ে। গুৱাহাটী বিহু সন্মিলনীত বিহু সম্ৰাজ্ঞী, বিহু ৰাণী, বিহু কুঁৱৰী প্ৰতিযোগিতা। সাতগৰাকী বিহুৱতীৰ যুঁজ সম্ৰাজ্ঞী খিতাপৰ বাবে। প্ৰতি বছৰে লতাশিল বিহুৰ বিহু সম্ৰাজ্ঞী, বিহু ৰাণী আৰু বিহু কুঁৱৰী প্ৰতিযোগিতাত দৃষ্টি নিপথ থাকে সমগ্ৰ অসমবাসীৰ। বিহু নাচনীসকলৰ মনত এটাই সপোন থাকে, লতাশিল বিহুৰ মঞ্চত বিহু সম্ৰাজ্ঞী, বিহু ৰাণী অথবা বিহু কুঁৱৰীৰ খিতাপ অৰ্জন কৰাৰ। গছৰ তলৰ বিহুক মঞ্চলৈ আনি লতাশিল বিহু সন্মিলনীয়ে 1952 চনৰ পৰাই অক্ষুণ্ণ ৰাখিছে এই পৰম্পৰা। ২০২৩ বৰ্ষৰ বিহু সম্ৰাজ্ঞীৰ খিতাপ অৰ্জন গুৱাহাটীৰ কাহিলীপাৰাৰ প্ৰতিক্ষাৰাণী বৰগোহাঁই। চলন্ত ৰূপৰ মুকুট, এটা স্থায়ী মুকুট, বিহু সম্ৰাজ্ঞীৰ দণ্ড, নগদ 1,00,000 টকাৰ লগতে 10 গ্ৰাম সোণৰ মুদ্ৰা, স্থায়ী ট্ৰফি, প্ৰমাণ পত্ৰ, টিভি, ফ্ৰিজ, ৱাশ্বিং মেচিন, নেম কেয়াৰ হস্পিটেলৰ পৰা সংস্থাপন আৰু বহু উপহাৰ লাভ কৰে প্ৰতিক্ষাৰাণীয়ে। নিজৰ উপলব্ধিৰ বাবে বিহুৱাসকলক ধন্যবাদ জনাই প্ৰতিক্ষাৰাণীয়ে কয় যে বহু কষ্টৰ মূৰত তেওঁ সম্ৰাজ্ঞীৰ এই খিতাপ অৰ্জন কৰিছে আৰু বৰ্তমান তেওঁৰ এক বুজাব নোৱাৰা অনুভূতি। বহুত দিনৰ এটা সপোন পুহি ৰাখিছিলোঁ, আজি সফল হ'ল। তাৰ বাবে মই মোৰ মা দেউতা, তাৰপিছত মোৰ যিসকল গুৰু, তেওঁলোকক ইয়াৰ পৰা মই প্ৰণাম জনাইছোঁ আৰু খুব ভাল লাগিছে আৰু ভাবিছিলোঁ এদিন হয়তো হ'ম, সেইকাৰণে আজি সফল হ'লোঁ। এই বৰ্ষৰ বিহু ৰাণীৰ খিতাপ দখল মৰাণৰ বন্যানী গগৈ। এই বছৰৰ বিহু ৰাণী প্ৰতিযোগিতাৰ খিতাপ অৰ্জন কৰা প্ৰতিযোগীগৰাকী, তেওঁ হৈছে বনানী গগৈ। আমি তেওঁক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। এয়া বনানী গগৈ। চলন্ত ৰূপৰ মুকুট, নগদ 51,000 টকা, এটা ট্ৰফি, 5 গ্ৰাম সোণৰ মুদ্ৰা, মান পত্ৰ আৰু বহু উপহাৰ লাভ বন্যানীৰ। খুব ভাল লাগিছে মোৰ আজি খিতাপটো অৰ্জন কৰি। সৰুৰে পৰা সপোন এটা আছিলে ইয়াত লতাশিল বিহু মঞ্চত খিতাপ এটা পোৱা, আজি পাইছোঁ, খুব ভাল লাগিছে। লগতে মোৰ দলটো, গদাপাণি বিহু দল, লগতে মা দেউতা আৰু মোক সৰুৰে পৰা যোনে এই পৰ্যায় পাবলৈ সক্ষম কৰাইছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ জনাইছোঁ। কিমান দিনৰ কষ্টৰ ফল? মই একদম সৰুৰ পৰা কষ্ট কৰি আহিছোঁ এই খিতাপটো পাবলৈ। একেদৰে এই বৰ্ষৰ বিহু কুঁৱৰী খিতাপ লাভ অনন্য ফুকনৰ। গুৱাহাটী বিহু সন্মিলনীৰ এই বছৰৰ বিহু কুঁৱৰী অনন্যা ফুকন, আমি তেওঁক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। মুকুট, নগদ 31,000 টকা, ট্ৰফি, 5 গ্ৰাম সোণৰ মুদ্ৰা, মান পত্ৰ আৰু বহু উপহাৰ লাভ কৰে অনন্যাই। লতাশিল বিহু কুঁৱৰী খিতাপটি পাই মোৰ খুবেই ভাল লাগিছে। হয়, মোৰ সৰুৰ পৰাই আছিলে এই খিতাপটি অৰ্জন কৰিবলৈ, কিন্তু আজি পাই গ'লোঁ আৰু।
ফাইনেলি মোৰ খুবই ভাল লাগিছে আৰু সবে রাইজে যেন সবে সকলোৱে যেন মোক আশীর্বাদ করে মই যাতে ভবিষ্যতে এগৰাকী ভাল বৰবিউটি হিচাপে গঢ়ি তুলিব পাৰো এই প্ৰতিযোগিতাত শ্রেষ্ঠ ঢুলিয়াৰ খিতাপ অর্জন দুলুমণি বৰাৰ 2023 বৰ্ষৰ বিহু সম্ৰাগী প্ৰতিযোগিতাৰ শ্রেষ্ঠ ঢোল বাদক দুলুমণি বৰা এয়া প্ৰথমতে তেখেতক এখনি ফুলাম গামোচাৰে আদৰণি জনাইছে ফুলাম গামোচা এখনি হৰাই নগদ 10,000 টকাৰ লগতে মানপত্ৰ প্ৰদান দুলুমণি বৰাক শ্ৰেষ্ঠ পেপা বাদকৰ খিতাপ দেৱজিৎ তামুলীলৈ 2023 চনৰ শ্ৰেষ্ঠ পেপা বাদক দেৱজিৎ তামুলী এয়া মঞ্চত শ্ৰেষ্ঠ পেপা বাদক দেৱজিৎ তামুলী ফুলাম গামোচা স্মাৰক নগদ 10,000 টকাৰ লগতে মানপত্ৰ প্ৰদান দেৱজিৎ তামুলীক এনেদৰে সম্পন্ন হ'ল ঐতিহ্যমণ্ডিত গুৱাহাটী বিহু সন্মিলনীৰ বিহু সম্ৰাজ্ঞী বিহুৰাণী আৰু বিহু কুঁৱৰী প্ৰতিযোগিতাৰ লগতে শ্ৰেষ্ঠ ঢুলীয়া শ্ৰেষ্ঠ পেপা বাদকৰ প্ৰতিযোগিতা ভিডিঅ' জাৰ্নেলিষ্ট প্ৰসন্নৰ সৈতে আশিক হুছেইনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ